বন্ধুসকল, স্বাগতম জনাইছোঁ। আজি এটা সুন্দৰ বিষয়বস্তু লৈ আপোনালোকৰ কাষলৈ লৈ আহিছোঁ। এয়া আমাৰ সকলোৰে জীৱনত প্ৰয়োজনীয়তা আছে এই বিষয়বস্তু। সেয়া হ'ল আমি সহজে ব্যৱহাৰ কৰি থকা এটা স্মাৰ্টফোন। হয়, আমি যিবিলাক স্মাৰ্টফোন ব্যৱহাৰ কৰোঁ, সেই স্মাৰ্টফোনৰ ব্যৱহাৰৰ ফলত আমাৰ যিবিলাক পজিটিভ বা নেগেটিভ যি প্ৰভাৱ পৰিছে, সেই কথাবিলাক লৈ এই ভিডিঅ'টো সজাব বিচাৰিছোঁ। আৰু এজন যুৱকে এদিন মোক এটা সুন্দৰ প্ৰশ্ন কৰিছিল। সেয়া হ'ল, এই ফোনটো এৰি এখন্তেকো দেখোন থাকিব নোৱাৰি। তেতিয়া মই সেই প্ৰশ্নৰ উত্তৰ সেই যুৱকজনক দিবলৈ গৈছিলোঁ আৰু সেই কথাখিনিকে আজি ভিডিঅ'টো আপোনালোকলৈ শ্বেয়াৰ কৰিছোঁ। আহকচোন এতিয়া পলম নকৰি পোনে পোনে আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। স্মাৰ্টফোন ব্যৱহাৰ কৰিবলৈ লৈছোঁ, তেতিয়াৰ পৰাই আমাৰ বহুখিনি সমাজ ব্যৱস্থাত বা আমাৰ ব্যক্তিগত জীৱনত পৰিৱৰ্তন আমি দেখা পাইছোঁ। আৰু সেয়েহে সেই যি পৰিৱৰ্তন বহু দেশত আমাৰ যোগাত্মক আৰু বহু দেশত আমাৰ ঋণাত্মক প্ৰভাৱ পেলাইছে। আজি এই ব্যস্ততা সময়ত আমি স্মাৰ্টফোনটো এৰি কোনো এটা কামত আগবাঢ়িব নোৱাৰোঁ, কিয়নো আজি গোটেই সমাজ ব্যৱস্থাটো এটা ডিজিটেল মুখী হৈ গৈ আছে। আজি আমি পুৱাৰ পৰা গধূলিলৈকে বিভিন্ন ডিজিটেলৰ মাধ্যমত আমি কাম কৰিবই লাগিব। সেয়েহে এনে মুহূৰ্তত আমি বিশেষকৈ ব্যৱহাৰ কৰোঁ আমাৰ হাতত থকা স্মাৰ্টফোন। এতিয়া বন্ধুসকল, এই স্মাৰ্টফোনত ব্যৱহাৰ কৰোঁতে আমি কিটা কথা বিশেষভাৱে আমি সতৰ্ক হ'ব লাগে, তথা সেই যুৱকজনে সোধা প্ৰশ্নৰ উত্তৰৰ মাজেদি মই দিবলৈ গৈছোঁ যে আমি সাধাৰণতে স্মাৰ্টফোনটো ব্যৱহাৰৰ ক্ষেত্ৰত আমি পুৱাৰ হৈ উঠাৰ এঘণ্টাৰ পাছলৈকে আৰু ৰাতি শুবলৈ যোৱাৰ ঠিক এঘণ্টাৰ আগলৈকে আমি পৰাপক্ষত স্মাৰ্টফোনটো আমি ব্যৱহাৰ নকৰিলে আমি ভাল পাওঁ। অৰ্থাৎ আমি সেই সময়ত আমাৰ সেই ফোনটো যদি আমি আঁতৰাই ৰাখোঁ, তেতিয়াহ'লে নিশ্চয় ইয়াৰ এটা উপভাৱ আমি কৰিব। সেই বন্ধুসকল, আমি পৰাপক্ষত যদি আমি পুৱাৰ শুই উঠাৰ এঘণ্টালৈকে আমি সেইকাৰণেই ব্যৱহাৰৰ পৰা আঁতৰি থাকিব লাগে যে পুৱাৰ সময়কণ হ'ল আমাৰ মগজুৰ এটা শান্ত সমাহিত হৈ থকা এটা ষ্টেজ। আৰু সেই সময়ত আমাৰ মনত যিবিলাক মনৰ মাজলৈ বা মন মগজুলৈ কথাবিলাক আমি সদায় যোগাত্মক আৰু পজিটিভ কথাবিলাক আমি যাবলৈ চেষ্টা কৰিব। আৰু সেইখিনিকে অৱচেতন মনত প্ৰভাৱ পেলাই আমি দিনটোলৈ সেই কথাবিলাক প্ৰভাৱ কৰোঁ। আৰু সেইকাৰণে আমি পৰাপক্ষত সেই পুৱাৰ এঘণ্টা সময় আমি এই স্মাৰ্টফোনটোৰ পৰা আঁতৰত থাকি আমি আমাৰ অৱচেতন মনক শুদ্ধ চিন্তা প্ৰেৰিত কৰিবলৈ আমি চেষ্টা কৰোঁ। ঠিক তেনেধৰণে ৰাতি শুৱাৰ ঠিক এঘণ্টাৰ আগে যদি আমি স্মাৰ্টফোনটো আঁতৰি দিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় সেই সময়ত হয়তো আমি কিবা এটা আধ্যাত্মিক চিন্তা কৰি বা যোগাত্মক কিবা কথা ভাল চিন্তা কৰি যদি শুই পৰোঁ, তেতিয়া পাছৰ দিনটোলৈ সেইখিনি প্ৰভাৱ কৰি আমি এটা কৰ্মোদ্যমে পাছৰ পোৱাটো আমি আৰম্ভ কৰিবলৈ সুবিধা হয় বা মনত এটা কৰ্মোদ্যম আমি জাগৃত হ'ব। আৰু তাকে নকৰি আমি যদি সেই স্মাৰ্টফোনটো সেই সময়ত ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে তাৰ পৰা আমাৰ কিছু নিশ্চয় ক্ষতি হোৱাৰ আশংকা আছে। সেই বন্ধুসকল, তেতিয়াহ'লে প্ৰথম কথাটোৱে হ'ল আমি স্মাৰ্টফোনটো যাতে পুৱাৰ শুই উঠাৰ এঘণ্টাৰ পাছলৈকে আৰু শুই উঠাৰ পুৱাৰ এঘণ্টা আগলৈকে যাতে আমি ব্যৱহাৰৰ পৰা আঁতৰি থাকোঁ, এই কথাখিনি আমাৰ অতি প্ৰয়োজনীয় মই ভাবোঁ। ইয়াৰ পাছতে আমি স্মাৰ্টফোনটো ব্যৱহাৰ ক্ষেত্ৰত আমি পৰাপক্ষত এটা সময় নিৰ্ধাৰিত কৰি ল'ব পাৰিলে আমি ভাল যে পুৱা আমি আজি দিনটোত আমি 2 ঘণ্টা ইউজ কৰিম বা 3 ঘণ্টা আমি ব্যৱহাৰ কৰিম। আৰু সেই ধৰণে পৰাপক্ষত সময়বোৰ যদি আমি ভাগ কৰি ল'ব পাৰোঁ, ধৰক আমি পুৱাৰ সময়ত বোলে আধা ঘণ্টা বা এঘণ্টা সময় ব্যৱহাৰ কৰিম, বাকী দিনটোৰ সময়ত ইমান সময় ব্যৱহাৰ কৰিম, বা ৰাতি সন্ধিয়াৰ পাছত আমি ইমান সময় ব্যৱহাৰ কৰিম। তেনেদৰে যদি সময়বিলাক যদি আমি ভাগ কৰি লওঁ, তেতিয়া আপোনাৰ সময়ৰ কোনো নষ্ট নহয়, সুন্দৰভাৱে কামৰ ৰুটিনখন আপোনাৰ আৰু সকলো কাম আপুনি নিয়াৰিকৈ কৰিব পাৰিব। যিবিলাক নটিফিকেশ্যন আপুনি কিবা কাৰোবাক জনাবলগীয়া হ'লে, দিবলগীয়া হ'লে, কিবা পোষ্ট দিব লগা হ'লে, ফেচবুক, হোৱাটছআপ, ইনষ্টাগ্ৰাম বা অন্যান্য সকলোবিলাক আমি সুন্দৰভাৱে ব্যৱহাৰ কৰিব পাৰিম। মাথো ইয়াক আমি
আমি এটা সময়ৰ মাজত ইয়াক বান্ধি ল'ব লাগিব এই কাম আৰু তাকে নকৰিলে আমি এটা সময়টো আমাৰ অপচয় হ'ব অযথা আমাৰ স্মাৰ্টফোনটোৱে আমাৰ পৰা জীৱনৰ মূল্যৱান সময়বিলাক আমাৰ পৰা কাঢ়ি লৈ যাব সেয়েহে বন্ধুসকল এইটো এটা গুৰুত্বপূৰ্ণ কথা যে আমি স্মাৰ্টফোনটো ব্যৱহাৰ কৰোঁতে যাতে এটা সময় আমি বান্ধি লওঁ সেই সময়টোৰ ভিতৰতে ইয়াক যাতে ব্যৱহাৰ কৰোঁ এই কথাখিনি মোৰ জীৱনৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ যে আমি সাধাৰণতে যি আমাৰ অনলাইন এখন আমি মেগাজিন কৰি আছোঁ সেই হ'ল সমলয়.org আৰু তাৰ লগে লগে আমি এটা এই আপোনালোকৰ লগত যি শ্বেয়াৰ কৰিছোঁ ভিডিঅ'টো সেই আমি ইউটিউব চেনেল এটা কৰি আছোঁ আমি আচলতে এখন ভাৰ্চুৱেল পৃথিৱীত আমি বাস কৰি থাকোঁ এই এটা যেতিয়া স্মাৰ্টফোনটো আমি যেতিয়া ব্যৱহাৰ কৰোঁ আৰু সেই ভাৰ্চুৱেল পৃথিৱীখন 100% আচলতে সত্য নহয় সেই সম্পূৰ্ণই কেতিয়াও সি বাস্তৱ নহয় আৰু সেইকাৰণে আমি পৰাপক্ষত যেতিয়া আমি সেই ভাৰ্চুৱেল পৃথিৱীখনৰ পৰা যিমান পাৰোঁ আমি আঁতৰি বাস্তৱ পৃথিৱীখনৰ লগতে বা আমি চৌপাশত থকা প্ৰকৃতিৰ সান্নিধ্যৰ মাজত যেতিয়া আহিবলৈ আমি চেষ্টা কৰিম তেতিয়া সেই ৰিয়েলিটিটো বা বাস্তৱতাটো আমি হৃদয়ত নকৰোঁ আৰু তেতিয়াই আমি সেই লাহে লাহে এডিক্টৰ পৰা আমি লাহে লাহে আঁতৰি আহিব পাৰিম আৰু নিজকে আমি যোগাত্মকভাৱে সকলো দিশ চাবলৈ আমি যত্নপৰ হ'ম আৰু সঠিক পথে আমি তেতিয়া আহিম সেই বন্ধুসকল আমি পৰাপক্ষত যিমান পাৰোঁ প্ৰকৃতি আৰু বাস্তৱ সান্নিধ্যৰ মাজত থাকি আমি এই কথাখিনি কামখিনি কৰিবলৈ আমি যত্ন কৰিব পাৰোঁ নিশ্চয় শেষত বন্ধুসকল আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিবলৈ গৈ আছোঁ মাথো এটা কথাৰে শেষ পৰ্যায়টো সামৰণি মাৰিম আৰু সেই যুৱকজনৰ লৈও যে মই ক'ব বিচাৰিলোঁ যে তেওঁ এই ভিডিঅ'টোৰ মাজতে নিশ্চয় তেওঁ সোধা প্ৰশ্নখিনিৰ উত্তৰ পাব যে এটা অতি প্ৰয়োজনীয় কথা চতুৰ্থতে কওঁ যে সেয়া হ'ল আমি এফাৰ্মেশ্যন আমাৰ জীৱনত এফাৰ্মেশ্যনৰ ইমানেই প্ৰয়োজন আছে যে আমি যিকোনো চাৰিওফালে যদি আমাৰ নিগেটিভ যদি ভৰি থাকে বা নেতিবাচক কথাই যদি ভৰি থাকে কিন্তু এফাৰ্মেশ্যনে আমাক জীৱনত বহুত সহায় কৰে সেই পুৱাৰ ভাগত বা ৰাতি হোৱাৰ আগতে আমি এটা এফাৰ্মেশ্যনৰ সহায় ল'ব পাৰোঁ আৰু সেইখিনি নিজে আপোনালোকে প্ৰস্তুত কৰি ল'ব পাৰে আৰু ঠিক তেনেধৰণে আপোনালোকৰ গ্ৰেটিটিউডৰ প্ৰভাৱ সকলোৰে জীৱনত যথেষ্ট আছে সেইকাৰণে আমি পৰাপক্ষত ভাল কামৰ বা ভাল দিশৰ আমি গ্ৰেটিটিউড দিব লাগে আমি পৰম শক্তিক আমি গ্ৰেটিটিউড দিব লাগে প্ৰকৃতিৰ আমি কৃতজ্ঞ হ'ব লাগে তেনেধৰণেই আমি হ'ব পাৰিলে নিজৰ আচলতে আত্মসন্তুষ্টি লাভ কৰে আৰু নিজৰ মাজত আনন্দ বিৰাজ কৰে গতিকে যি কি নহওক বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ নিশ্চয় আপোনালোকে এই ভিডিঅ'টোৰ মাজেদি কিছু কথা জানিবলৈ বা অৱগত হ'ল তেতিয়াহ'লে পলম নকৰি এতিয়া সামৰণি মাৰিছোঁ আহক সকলোৱে হাতে হাত মিলাই আগবাঢ়ি যাওঁ